পুলিচ আহি এতিয়াই ওলাব। পুলিচৰ ওচৰলৈ এই কেছটো গলে অলপ খেলি মেলি আছে। মই ভবাৰ দৰে যদি কথাবিলাক হৈ আছে, তেতিয়াহ'লে পুলিচে যদি দীপাংকৰক লগ পায় তাক গৰু পিটন দিব। হেৰ উৎসাহবোৰ কমিবলৈ নিদিবি, সি নাই নাই আৰু উপায়তো নাই, একো দেখোন কৰাৰ সুবিধাই নাপালো। অপুদা, যদি দীপাংকৰ খবৰটো সঁচাকৈ উলিয়াব পৰা যায় তেতিয়াহ'লেনো উলিয়াই নিদিয়া কিয়? অন্তত গাঁৱৰ ৰাইজখনেতো শান্তিত থাকিব পাৰিব। তই বাৰু চিয়ৰ নে সেইটো সি মানে আমাৰ বাবাই হয়? আন্ধাৰত তাক মই ভালকৈ চিনিব নোৱাৰিলো যদিও মোৰ একদম বিশ্বাস সেইজন দীপাংকৰেই হ'ব। তাৰ ভাগ্য ভাল, মই তাক ধৰিব নোৱাৰিলো। আৰু সেয়াই যদি হয়, তাক যদি আমি ধৰিব পাৰোঁ, মুনিন তহঁতক আটাইকে কৈ থলোঁ, মোক কিন্তু তহঁতে নৰখাবি। এইবাৰ সি গম পাব লাগিব তাৰ মৰমীয়াল বাপেকৰ খং উঠিলে কি হয়। নহয় ৰাকেশ দা, খঙেৰে নহয়, কাৰণ বৌয়ে এবাৰ খং কৰি কওঁতেই সি ঘৰৰ পৰা ওলাই গৈছিল আৰু লাজতে মুখ উলিয়াব নোৱাৰি আত্মগোপন কৰিছিল। গতিকে এতিয়া যদি আকৌ তাৰ ওপৰত খং উঠা বুলি গম পায় সি ওলাই আহোঁতে পলম কৰিব। তাক কোনোবাই খবৰ এটা দেও, তাক আমি একো নকৰোঁ, আমি গালিও নাপাৰোঁ, তাক নামাৰোঁ, তাক কেৱল ঘৰলৈ আহিবলৈ দেও। ৰচুন্দ্ৰ, এপাত চেণ্ডেলহে পালোঁ আৰু এনেকুৱা ধৰণৰ চেণ্ডেল বেলেগতো থাকিব পাৰে, সেইজন দীপাংকৰ নহ'বও পাৰে। ঐ, যদি সেইজন দীপাংকৰ নহয় কোন হ'ব পাৰে কচোন? গাঁওখনৰ প্ৰত্যেকজন ল'ৰাই দেখোন নাটক চোৱাতে ব্যস্ত আছিল। সকলো নাটক চাই আছিল, কিন্তু কোনোবা নাটক চাব নোখোজা চোৰ টাইপ মানুহতো হ'ব পাৰে। আৰু এই চেণ্ডেলপাত পাই আমি অনুমান কৰিব নোৱাৰোঁ সেইজন দীপাংকৰে হয়। সেয়া দীপাংকৰেই ভৱেশ, মোৰ পূৰা বিশ্বাস। নহয় মানে অপু, যদি সেইজন দীপাংকৰ হয় তেতিয়াহ'লে জোপোহাৰ মাজেৰে সি ওলাল ক'লে আৰু নাটকৰ সেই সময়খিনিত সি কিয় ওলাই আহিছিল? কাৰণ মই ফেচবুকত দিয়া সেই পষ্টটো আৰু মোহনদাৰ দ্বাৰা দিয়া সেই লটাৰীৰ ঘোষণাটো, এই দুটা কাৰণতে ওলাই আহিছে। কিবা পষ্ট নেকি সেইবোৰ আৰু দিয়া অপু, মুঠতে তুমি তাক যেনে তেনে মাতি আনা, সি নোহোৱাকৈ মই নোৱাৰিছোঁ আৰু। সি গৈছে যিদৰে, আহিবও লাগিব সেইদৰে। আৰু যদি সি জীয়াইও আছে তাক বিচাৰি হাহাকাৰ নকৰোঁ, পুলিচৰ ওচৰলৈকেও নাযাওঁ, আৰু সেই চেণ্ডেলপাত তাৰেই হয়। দীপাংকৰ আছে, মোৰ মতে ভালেই আছে। সিদিনা যে তাৰ কাপোৰযোৰ উদ্ধাৰ হৈছিল, আচলতে সি আমাক জুখি চাব বিচাৰিছিল তাৰ প্ৰতি আমাৰ আগ্ৰহ কিমান। হয়তো সি এযোৰ নতুন কাপোৰ ক'ৰবাৰ পৰা যোগাৰ কৰি লৈছে। আচৰিত দেই, আমি দেখোন বকুলতলৰ সকলো ঠায়ে চিনি পাওঁ। জংঘলৰ পৰা পিটনীলৈ, পিটনীৰ পৰা জংঘললৈ, শ্মশানতো যাওঁ আমি, তেনেস্থলত সি লুকাই আছে। তাক আজিয়েই বিচাৰি উলিয়াই আছোঁ ৰ, তাৰ খবৰ আমি আজিয়েই পাম আৰু তাক ধৰিবলৈ সক্ষম হ'ম। গাটো বিষাইছে নে তোৰ অলপ অলপ? কুমজিলে কোৱা, তাৰ গা বিষালে। নিবিষাব নেকি কিবা?
কম কষ্ট কৰিছনে? হয় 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 হয়। কমতি কষ্ট কৰা নাই তই। তেনেহলে কোনে কৰিছে? হ'ব দে, তয়ে কৰিছ। বোলে হেপাই আনিলে তিৰি, বুন্দা হ'ল ওপৰতে গিৰি। এই কাক বন্দা বুলি ক'ব আহিছ? হ'ব দে বাৰু, ময়ে হেপাটো দে। মিলাই লৈছ ন বেটা। অ প্ৰদীপ দা, হা এই দীপাংকৰৰ চেণ্ডেলৰ কাৰবাৰটো কিয়? অপুহত দেখোন পুৱাই গৈছে ৰাকেশদাৰ ঘৰলৈ। এইটো হিমু আৰু অপুৰ কিবা প্লেনিং বোলে। মুনিন্দাকো লগত লৈছে। কেনেকুৱানো, আমাক বা কিয় নকয়? নাই কোৱা আৰু, চব কথা চবকে ক'ব নোৱাৰি নহয়। মুঠতে কামটো হ'লেই হ'ল, সেইটোহে মেইন কথা। অঁ, তাৰমানে দীপাংকৰৰ একো হোৱা নাই ন? নাই হোৱা কিজানি। তেনেহ'লে সি ওলাইনো নাহে কিয়? এতিয়াহে তাৰ ওপৰত মোৰ বেছি খং উঠি আছে। সি আচলতে লাজ পাইছে। এবাৰ দমত ঘৰৰ পৰা ওলাই গৈ ঘূৰি আহিব নোৱাৰি সি তাতে ফচি গৈছে। ইমান দিনে ক'ত পাই লুকাই আছে সি? খাইছে কি, পিন্ধিছে কি? কেলে সিদিনা তাৰ এপাত চেণ্ডেল জংঘলত বিচাৰি পোৱা নাই যায়। কেনেবাকৈ সি বন মানুহ হৈ যোৱা নাইতো? Madam, you are excellent. Wah, you are a charm, madam. Is Hazarika? Commence, madam, commence. Oh, tumi Facebook e chai asa. Moi ako bhabisilu. You are excellent, you are nice, you are beautiful. Ei karonte apuni natok korar photo burot raije ei comment bur dise. Ba, Hazarika, তুমি মোৰ ফটো দিছা ফেচবুকত? কি যে কয় মেডাম, এনেই আৰু ফেচবুকটো ললো নে? আপোনাৰ প্ৰিয় হয়, মই যদি আপোনাৰ ফটো নিদিওঁ কোনে দিব? গুড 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 গুড, এক্সিলেণ্ট গুড। সেইকাৰণে তোমাক ভাল লাগে বুইছা? পিছে কোনোবাই কিবা বেয়াকে কৈছে নেকি, মানে নাটকৰ কথা? কি যে কয় মেডাম, নাটক বেয়া হোৱা নাই নহয়, নাটক সবৰে ভাল হৈছে। আৰু ডাঙৰ কথাটো হ'ল কি, নাটকৰ নিশা আৰু এখন বেলেগ ডাঙৰ নাটক হৈ গ'ল, আৰু সেইটো লৈ এতিয়া আলোচনা চলিছে বকুল তলত। বেলেগ নাটক মানে? কিন্তু উপায়টো নাই, ল'ৰাটোৱে নাই যিহেতু, বাইকখন লৈ কি লাভ? আচ্ছা, হোৱাট ইণ্টাৰেষ্টিং দেখোন দিছ ইজ। তাৰপিছত আৰু কি হ'ব মেডাম, অপুহতে মুনিন্দাক দায়িত্বও দিছিল দীপাংকৰক পহৰা দিয়াৰ, আৰু সেই পহৰা মতে দীপাংকৰ ধৰা পৰা কথাও আছিল। মুনিন্দা আৰু ভৱেশে দীপাংকৰক পিছাও কৰিছিল, পিছত নাই চেণ্ডেলহে। চেণ্ডেল মানে হোৱাট চেণ্ডেল আকৌ? দীপাংকৰ হয়তো পলাল, কিন্তু সৌ বাহনীত দীপাংকৰ এপাত চেণ্ডেল উদ্ধাৰ হ'ল, আৰু ঘৰৰ মানুহৰ মতে সেইবাট কিন্তু দীপাংকৰৰেই। তাৰমানে দীপাংকৰ জীয়াই আছে? থেংকছ গড, থেংকছ। কিন্তু দীপাংকৰ যদি জীয়াই আছে তেনেহ'লে সি আছে ক'ত? বকুলটোত তেনেকৈ লুকাই থকা জেগা আছেনে? মোৰ সমষ্টিত ইমান গোপন ঠাই আছে অথচ মই গম নাপাওঁ, দিছ ইজ হাউ ষ্ট্ৰেঞ্জ। তাকেই, সেইদিনা তোৰ কথামতে আমি দীপাংকৰক বিচাৰি গৈ তাৰ চেণ্ডেলহে বিচাৰি পালোঁ। যদিও আমি ধৰি লৈছোঁ যে সেইযোৰ দীপাংকৰৰ চেণ্ডেল, তথাপিতো আমি 100% নিশ্চিত নহয়। তেনেস্থলত কিহৰ ভিত্তিত বকুলতলৰ আদালত বহুৱাবি? অ' মেকুৰী মৰে মূৰৰ বিষত, ও এন্দুৰে বোলে ই মোকেই চুপ লৈছে নেকি? এই তোৰ আকৌ বকু ধপ পাবলৈ কি হ'ল? তহঁতে ইমান আত্মবিশ্বাসেৰে সি জীয়াই থকা বুলি কোৱাত মনত বৰ সাহস পাইছোঁ বোপাইহঁত। পিছে সি যদি জীয়াই আছে, নাহেনো কিয়? আমিতো তাক একো নকৰোঁ। আজিয়ে ওলাব ৰাকেশ দা, আপোনালোকে কেৱল আমাক অলপ সময় দিয়ক, আজিয়েই তাৰ আমি সুংসূত্ৰ উলিয়াম। কেৱল আপোনালোকে বকুলতলৰ আদালত বহুৱাৰ ব্যৱস্থা কৰক। ৰহ, বিশেষ একো ক্লু নোপোৱাকৈ আদালত বহুৱাৰ ব্যৱস্থা কৰিব নোৱাৰ নহয়। সিদ্ধে খুৰা জগত খুৰাহঁতক এনেকৈ মাতি আনিব নোৱাৰ নহয়। সেইটোৱেইতো কথা, সেইদিনা তোৰ কথামতে আমি দীপাংকৰক বিচাৰি গৈ তাৰ চেণ্ডেলহে বিচাৰি পালোঁ।
যদিও আমি ধৰি লৈছোঁ যে সেইযোৰ দীপাংকৰৰ চেণ্ডেল, তথাপিতো আমি 100% নিশ্চিত নহয়। তেনেস্থলত কিহৰ ভিত্তিত বকুলতলৰ আদালত বহুৱাবি? গুডু গুডু ইয়েছ গুডু গুডুৱে দিব আমাক দীপাংকৰৰ সম্ভেদ। গুডু এৰা, সেইদিনা দীপাংকৰৰ কাপোৰ উদ্ধাৰ কৰা ব্যক্তিজন গুডুৱেই আছিল। যদি গুডুৱে জানে দীপাংকৰ ক'ত আছে, তেনেহ'লে কথাবিলাক কোৱা নাই কিয়? আছে কিছুমান কথা, আমি গুডুক ধৰিলে সকলোবোৰ কথা গম পাই যাম। মুনিন্দা, তই কেৱল আকৌ এটা হেল্প কৰিব লাগিব। হেল্প? কি হেল্প? কৈ আছোঁ, তাৰে আগতে ৰাকেশ দাক দুটামান কথা কৈলোঁ। কি কথা কচোন? আপোনালোকৰ দীপাংকৰে যে বাইকৰ কাৰণে হাহাকাৰ কৰিছিল সেইটো কথা সঁচা, কিন্তু ইয়াৰ আঁৰত কেৱল সিয়ে নাই, আৰু যে সি কলেজলৈ যোৱাৰ পিছত তাক বাইকৰ ভূতে লম্ভিছে সেইটো কথা আমি সকলোৱে জানো। কিন্তু সি এতিয়া মাকৰ লগত কাজিয়া কৰি গৈ সি এতিয়া লাজতে মুখ উলিয়াব নোৱাৰা হৈছে। কিন্তু সিতো এনেকৈ বেছিদিন লুকাই থাকিব নোৱাৰে, তাৰ থকা খোৱাৰ কথা নাছে জানো। গতিকে তাক আমি আজিয়েই বিচাৰি উলিয়াব লাগিব। আদালত মতাৰ ব্যৱস্থা কৰ, বাকী আমি মুনিন্দা মই কৰি আছোঁ। অঁ ঠিক আছে দে, হ'ব দে। অঁ ল'ৰাৰ একো খবৰেই নাই, অপুহতে কিহৰ আদালত মাতে? এই কিবা খবৰ পাইছে বোলে। নাৰায়ণে ফোন কৰি জনোৱা মতে দীপাংকৰ ক'ত লুকাই আছে অপুৱে কিবা সম্ভেদ পাইছে, সেইকাৰণে আদালত বহুৱাইছে। বহুৱাওক বাৰু আদালত, কিন্তু তাৰ আগতে আছামীক হাজিৰ কৰোৱাব নালাগিব নেকি? দীপাংকৰ দেখোন সঠিক খবৰেই নাই। মা কৈছোঁ দেখোন অপুৱে কিবা খবৰ পাইছে বুলি, তই কি আকৌ কেপ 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 কৰি থাক, হৈ থাক। অ' প্ৰদীপদা, এনেকুৱা কিবা হ'লে মোৰ বুকুখন ধপধপ কৰি মাৰি থাকে অ'। অ' মেকুৰী মৰে মূৰৰ বিষত, ও এন্দুৰে বোলে ই মোকেই চুপ লৈছে নেকি? এই তোৰ আকৌ বুকু ধপধপাবলৈ কি হ'ল হা? নে কিবা কাৰণত তই এটাক লুকুৱাই থৈছ নেকি হে? এ প্ৰদীপদা, এনেকুৱা পকেট কৰিম নহয়, লাইফত ওলাই বৰ নাপাবি। কি কথা ক'ব আহিছ, মই তাক কিয় লুকুৱাই থ'ম? কামত নাই নেকি মোৰ ফালটো? তোৰনো কি হয় ইমান চিন্তা হে? চা, আজিকালি এনেকুৱা আইন ওলাইছে নহয়, পুতেকে যদি লাইচেন্স নোহোৱাকৈ গাড়ী বাইক কিবা চলাই এক্সিডেণ্ট কৰে, তেতিয়া শাস্তি জৰিমনা মাক বাপেকেও সমানেই পাব। সেইকাৰণেইতো সি কথাবোৰ বুজি ওলাই আহি ভালকৈ কলেজলৈ গৈ পঢ়ি শুনি ওলাব লাগে। হ'ব ৰ, নেক্সট ফোনটো অহালৈ বাট চাচোন। চব হৈ আছে, হঠাৎ এনেকৈ আদালত বহিল যে। দীপাংকৰক বাৰু বিচাৰি পালে নেকি? পাইছে যদি কিন্তু সিদ্ধে ঘূৰা হওঁতে তাক সুধাই নেৰিব। নেৰাৰেই কথা, মাক দেউতাকটো বাদেই এই গোটেই গাঁওখনক সি কম টেনচন দিছেনে? কিন্তু অপুদাহঁতে বিচাৰি পাব ক'ত? পাব পাব, নহ'লে ইমান কনফিডেঞ্চত আদালত নামাতে। তাকেই ভাবিছোঁ মই, ইতিমধ্যে তাৰ কাপোৰযোৰ উদ্ধাৰ হ'ল, চেণ্ডেল উদ্ধাৰ হ'ল, কেৱল মানুহজনহে উদ্ধাৰ হ'বলৈ বাকী আছে। আৰু সি যদিও আহি ওলাই গাঁৱৰ ৰাইজে তাৰ মনৰ কথা বুজিব। বুজিবলৈনো আৰু কি বাকী আছে? বয়স হওক নহওক, দৰকাৰ পৰক নপৰক, তাক মুঠতে বাইক লাগে। এতিয়া দিয়ক দেউতাকে ক'ৰ পৰা আনি দিয়ে, সেইটো হৈছে তাৰ মনৰ কথা। এহ, মনে বিচাৰিলে হ'ব নেকি তাক? এইবোৰ ক্ষেত্ৰত আমাৰ গুডুৱে ভাল। তাক এদিন মই মোমায়েকৰ বাইক আনোতে লগ পাইছিলোঁ নহয়, তাক ঠিকছে গালি দিছোঁ আৰু কৈছোঁ বোলো পঢ়া শুনা কৰি ডাঙৰ হৈ যেতিয়া নিজে কাম কৰি বাইক এখন ল'বি, তাৰপিছতহে তাৰ লগত মই উঠিম। আৰু সি কথা শুনিছে, তাৰপিছত তাক মই বেলেগৰ বাইক অনাও দেখা নাই। কথা এটা ক'লে শুনিলে ভাল লাগে, কিন্তু এই দীপাংকৰৰ দৰেবিলাকেহে একদম মাথা খাই দিয়ে। আজি যদি দীপাংকৰক বিচাৰি পাই নহয়, তাক ভাল শাস্তি এটা দিব লাগে। বিজুলী, আজি তোমাৰ মুখত ইমান ৰাফ কথা, সদায় প্ৰেম ভাল পোৱাৰ কথা কোৱা ছোৱালীজনী আজি শাস্তিৰ কথা কৈছা। মাক দেউতাকৰ প্ৰতি প্ৰেম ভাল পোৱা নথকা ল'ৰা এজনক শাস্তিটো দিবই লাগিব। সি জানি শাস্তি পাই উঠি সি বুজিয়ে পায় যে মাকৰ মৰম কাক কয়, দেউতাকৰ ত্যাগ কাক বোলে। এই ক্ষেত্ৰত গুডুহত কিন্তু সঁচাকৈয়ে ভাল। তাকেই, বোলা বোলা আমি গৈ থাকোঁ। বোলা অপু, হঠাৎ আদালত বহুৱালি সঁচা, কিন্তু যাক লৈ আদালত বহুৱালি সেইটো নাই। নাই খবৰেই নাই, এতিয়া বিচাৰ কৰোঁ আমি কেনেকৈ? আবে নিজে নলগেলে, তোৰ মা দেউতাই দুয়ে চাকৰি কৰে, কিন্তু মোৰ দেউতাহে কৰে। আমাৰ দেখোন এখন আছেই, আৰু মামাও মাজে মাজে আহি থাকে, কিন্তু তোকহে এখন লাগে, আৰু কলেজৰ প্ৰায় সকলো ল'ৰাবোৰৰে আছে। অৱশেষত তেল ভৰাবলৈ পইচা নাথাকিলে আৰ্ডিঙিৰ তাৰ্ডিঙিৰ চেইন টনা আৰম্ভ কৰি দিবি, নহয়নে বোপাইহঁত? বুজিলোঁ। হঠাৎ আদালত বহুৱালি সঁচা,
কিন্তু যাক লৈ আদালত বহুৱালি সেইটো নাই নাই খবৰেই নাই এতিয়া বিচাৰ কৰোঁ আমি কেনেকৈ ন্যায় কাক দিওঁ শাস্তি বিধান কাক দিওঁ খুৰা আদালত আমি ততাতয়াকৈ পাতিলোঁ এইকাৰণে যে ইয়াতকৈ আৰু বেছি দেৰি হ'লে দীপাংকৰৰ কাৰণেও বেয়া আৰু বকুল তলৰ কাৰণেও বেয়া গতিকে আজিয়েই আমি সকলোখিনি শেষ হোৱাটো বিচাৰিম শেষ কৰ এই অভিযুক্তই নাই দেখোন এয়া মই কৈছিলো নে যে দীপাংকৰ কতো পলাই যোৱা নাই বাবা শুনিন তই ইহঁত দুটা কত পালি যোৱা দুই তিনিদিনৰ সন্ধানৰ অন্তত এডোখৰ নিৰ্দিষ্ট ঠাইত ইহঁত দুয়োকে ধৰা পেলালো ৰবচোন দুয়োকে মানে হেৰাইছিল দীপাংকৰহে গুডু আকৌ কিয় গুডু এতিয়া তই কবি নে আমি ক'ম আচলতে ৰাইজ নাই অ ইমান জলদি দেউতাইনো ক'ত বাইক দিব ভালকৈ খুজিলে কিয় নিদিব বে তোৰ কামেই নাই ঐ তোৰ ঠাইত মই হ'ব লাগিছিল মই আবে নিজে নলগেলে তোৰ মা দেউতাই দুয়ে চাকৰি কৰে কিন্তু মোৰ দেউতাহে কৰে আমাৰ দেখোন এখন আছেই আৰু মামাও মাজে মাজে আহি থাকে কিন্তু তোকহে এখন লাগে আৰু কলেজৰ প্ৰায় সকলো ল'ৰাবোৰৰে আছে কিন্তু তোৰ আৰু মোৰেই নাই তথাপি মই ইচ্ছা কৰিলে আমাৰ গাড়ীখনকে লৈ যাব পাৰোঁ দেচোন কিন্তু তই আচ্ছা গুডু মই যদি ঘৰত হাহাকাৰ লগাই দিওঁ দিব দিব তোবে চিয়'ৰ 100% চিয়'ৰ ঐ লাগিলে তই সৰুৰ পৰা কাজিয়া কৰি ওলাই যাবি কিন্তু ওলাই গৈ থাকিম ক আইলা এই গুডুহে না ঐ কৈ মিল গৈ যেনেকৈ ঋত্বিকে জানো কোনেও নেদেখাকৈ ষ্ট'ৰ ৰুমত লুকাই ৰাখিছিল ঠিক কেনেকৈ মই তোক তেনেকুৱা টাইপতে লুকুৱাই ৰাখিম মই হম ৰোহিত আৰু তই সেই হবি কৈ মিল গৈ যাদু আইলা কিন্তু ইমান দিন লুকাই থাকিলি মা দেউতাই গম নাপাব নেকি আরে কেনেকৈ পাব বে গম দিনত দেখোন মা দেউতা ঘৰত নাথাকে আৰু তোৰ সকলো খোৱা লোৱাৰ দায়িত্ব মই মেনেজ কৰিম ঐ দুপৰীয়া কোনেও নেদেখাকৈ তই ষ্ট'ৰ ৰুমৰ পৰা ওলাই আহি গাটো ধুই ল'বি গুডু কেনেবাকৈ যদি ধৰাত পৰি যাওঁ আৰে নপৰবে হাম হেনা ঋত্বিকৰ কচম তোক এনেকুৱা টাইপত লুকুৱাই ৰাখিম নহয় পূৰা যাদু টাইপ আৰু চাবি গোটেই গাঁওখনে যাদু হৈ যাব গোটেই গাঁওখনকে যাদু দেখুৱাবলৈ আহিছ হা ঋত্বিক কচম ওলাইছ এইখন দেখিছ একেপাত চলোতে মাটিত বাগৰি পৰি গোটেই পৃথিৱীখন আন্ধাৰ দেখিবি শিয়ালা সিহঁতৰ গাত 150 গ্ৰাম মাংস নাই চিনেমা দেখাবলৈ আহে শান্ত হ মুনিন শান্ত হুনিন উগ্ৰতা পৰিহাৰ কৰ ইহঁত সৰু ল'ৰা হৈ ইহঁতে কি কাম কৰি পেলাইছে দেখিছে নে খুৰা সামান্য এখন বাইকৰ কাৰণে ইহঁতে কি কৰিব পাৰে দেউতাকে গাঁঠিৰ ধন ভাঙি ইহঁতক বাইক কিনি দিব লাগে দৰমহৰ টকাৰে ইহঁতক তেল ভৰাই দিব লাগে আৰু সিহঁতে চুলি উৰুৱাই ধূলি উৰুৱাই সৌ ভৌকে বাইক চলাই যাব কোনোবা পৰিলে পৰক মৰিলে মৰক লগা হ'লে নিজেই মৰক অৱশেষত তেল ভৰাবলৈ পইচা নাথাকিলে আৰডিঙিৰ তাৰডিঙিৰ চেইন টনা আৰম্ভ কৰি দিবি নহয়নে বোপাইহঁত বুজিলো এতিয়া ৰাকেশ আৰু মনুমতীয়ে তোমালোকে কিবা কবা মই মোৰ ল'ৰাটো ঘূৰাই পাইছো মোক আৰু একো নালাগে কিন্তু গোটেই গাঁওখনৰ লগতে তোমালোক দুয়োটাকে যি অশান্তি দিলে তাৰ পৰিণাম সি ভুগিবই লাগিব লগতে চিনেমাৰ কাহিদাৰে গুডুৱে যি অপৰাধ কৰালে তাৰ শাস্তিও সি পাব ৰাইজ দোষীক আপোনালোকে কঠোৰতকৈও কঠোৰ শাস্তি দিয়ক ৰাতি পিছত নে